সর্বভরমে সৃষ্টি কর্তা নিরাকাশ্বর কোটি কোটিবার ধন্যবাদ জানাইছো আর ধন্যবাদ জানাইছো যিজন মহান গুরুজনের যোগেদি আমি আন্ধার বা পোহর পথ পালো আর সত্য ঈশ্বর সন্ধান পালো মৃত্যুর বা জীবনের পথর সন্ধান পালো সেই মহান গুরুজনাক মূল কোটি কোটিবার প্রণাম জানাইছো মানে আর ইয়াত থাকা যানবিল ঈশ্বরপ্রেমী ডাকিয়া আছে প্রত্যেকজনকে সরু বর পিতৃ মাতৃ ভাই ভনী প্রত্যেকজনকে প্রভু যীশুর মধুর নামত মানে নমস্কার জানাইছো। আজি সভাখনের প্রার্থনা ভাগর উদ্দেশ্য মো কবলে দুহাজার ওঠর সনতে মই ঈশ্বরক পাইছিলো। ঈশ্বরক নজনার আগতে মই বহুত দুখত আছিলো, রোগত আছিলো, মোৰ ঘৰখনৰ রোগত আছিলে, দুখত আছিলে। আৰু মোৰ ল'ৰা ছোৱালীৰ যেতিয়া অসুখ আছিলে, ল'ৰাটোৰ কাণে নুশুনা বেমাৰ আছিলে, একান্তীয়া স্বভাৱ আছিলে। তাৰপিছত ছোৱালীজনী নাকে তেজ গৈছিলে, পাঁচ বছৰ বয়সৰ পৰা অকল মানে তেজ গৈ থাকে, কেতিয়াবা দুমাহৰ মূৰত, এমাহৰ মূৰত, কেতিয়াবা মাহে কমত কেইবাবাৰো হৈ যায় তেনেকৈ। আৰু মাৰ দেউতাৰ বহুত অসুখ আছিলে, সপ্তাহে সপ্তাহে মেডিকেলত ট্ৰিটমেণ্ট লয়, ঠিক তেনেকৈ ৰোগত আছিলোঁ, দুৰ্গত আছিলোঁ। আৰু মোৰ দুজন ককাইদেউ আছিলে, 1997 চনতে এজন ঢুকালে, তাৰপিছত এজন 2017 চনৰ 12 এপ্ৰিল তাৰিখে এটা এক্সিডেণ্টত ঢুকালে। সেই ঢুকোৱাৰ পিছৰ পৰাই মই এই পৃথিৱীত ঈশ্বৰ নাই বুলি মই মনে মনে বহুত কান্দি থাকোঁ। মাহঁতেও কান্দিছিলে, মাহঁতে এনেকুৱা অৱস্থা হৈছিল, প্ৰাৰ্থনা কৰিবলৈ যাওঁতেই ঈশ্বৰ নাই বুলি তেওঁলোকে মানে প্ৰাৰ্থনা কৰিবলৈ মন নকৰে আৰু কিবাকিবিখন বকি থাকে, ঈশ্বৰক দুখ দিয়ে। ময়ো আকাশলৈ চাই থাকোঁ, অকলে অকলে কান্দি থাকোঁ, তেওঁলোকক মই দেখুৱাব নোৱাৰোঁ, কিন্তু তেনেকৈ থাকোঁতে থাকোঁতে মই জীৱনটো মোৰ উদ্দেশ্য লক্ষ্য একো নাইকিয়া যেন মোৰ অনুভৱ হৈছিল। আৰু চাকৰি সূত্ৰে মই এজন লগৰ বন্ধুৱে মোক ক'লে যে এনেকৈ মৰাণত এজন নামঘৰ আছে, তাতে প্ৰাৰ্থনা কৰিলে ল'ৰা কাণে নুশুনা আৰু চকুৱে নেদেখা এনেকুৱা অন্ধ দৃষ্টি দিয়া সকলো মানে সুস্থ হয় বুলি তেওঁ মোক ক'লে। তেতিয়া মই বিশ্বাস কৰিছিলোঁ, বিশ্বাস কৰিয়ে মই নামঘৰলৈ যাম বুলি এবাৰ ভাবিলোঁ আৰু ল'ৰা ছোৱালীকেইটাক লৈ গ'লোঁ। তাৰপিছতে বিশ্বাসমূলক প্ৰাৰ্থনা কৰিলোঁ তাত, যেতিয়া গুৰুদেৱে কিহে পুঁজিম প্ৰাৰ্থনাটো গাইছিলে, মই খুব কান্দিছিলোঁ আৰু জীৱনৰ যেন কিবা এটা বিচাৰি থকা বস্তু এটা মই তাত পাইছিলোঁ, তেনেকুৱা এটা অনুভৱ হৈছিল। আৰু সেইদিনাখনেই মোৰ ল'ৰাটোৱে সুস্থ হৈছিল আৰু ছোৱালীজনীও আজি পৰ্যন্ত কোনো ধৰণৰ ৰোগ ব্যাধি নাই। আৰু তেতিয়াৰপৰা মাজে মাজে মই গৈ থাকিবলৈ ল'লোঁ নামঘৰলৈ আৰু তেনেকৈ মহান গুৰুজনক আমাৰ ঘৰলৈ আনিম বুলি গাঁওখনলৈ বা ঘৰখনলৈ এতিয়া আশীৰ্বাদৰ কাৰণে বহুত সদায় চিন্তা কৰি থাকোঁ, কিন্তু মনতে ভাবোঁ অকণ পাপিটো ঘৰলৈ তেওঁ আহিব জানে, কিন্তু সেইদিনাখন হঠাতে ছুটি লৈ পিনে মনতে ভাবিলোঁ গুৰুজনক মাতোঁ বুলি আৰু তেওঁক নিমন্ত্ৰণ কৰিলোঁ আৰু সেইমতে ঈশ্বৰে তেওঁক চলাই আনিলে। আৰু মইনো কেনেকৈ ঈশ্বৰক পালোঁ আৰু সেয়াকে আজি মোৰ ঘৰখনে ঘৰখনে কেনেকৈ পৰিত্ৰাণ পালে গোটেই গাঁওবাসীক যেন জনাই দিব বিচাৰোঁ। আৰু এই উদ্দেশ্যে মই আজি প্ৰাৰ্থনা ভাগ মহান গুৰুজনক নিমন্ত্ৰণ কৰি আগবঢ়াই নিবৰ বাবে মই মনতে ভাবিছিলোঁ আৰু তেনেকৈ আজি এই পৰ্যায়ে মুহূৰ্ত পাইছোঁহি। আৰু ঈশ্বৰে যেন সকলোকে আজি আশীৰ্বাদ কৰক, গোটেই গাঁওবাসীক যেন প্ৰভু সত্য ঈশ্বৰক জানক। আৰু আজি মই যেনেকৈ ৰোগৰ পৰা দুখৰ পৰা পৰিত্ৰাণ পালোঁ, আজি যিসকলে ঈশ্বৰক নজনাৰ কাৰণে
যি রোগ দুখৰ পৰা পৰিত্ৰাণ পোৱা নাই সেই সত্য ঈশ্বৰ জানিবৰ কাৰণে পিতা আৰু সকলোৱে যেন পৰিত্ৰাণ পায় তাৰ কাৰণে মই এই প্ৰাণভাগ আয়োজন কৰিছিলোঁ আৰু গাঁওখনৰ কাৰণে ঘৰখনৰ কাৰণে মোৰ বংশ পৰিয়াল মিতিৰ কুটুম্বে সকলোৱে যেন ঈশ্বৰক জানো তাৰ কাৰণে গুৰুজন যেন ৰাখি গুৰুজনাৰ দ্বাৰা যেন এতিয়া আশীৰ্বাদ কৰি দিয়ে সেইকাৰণে এই প্ৰাণভাগ আয়োজন কৰিছিলোঁ এই উদ্দেশ্যে মই এইটোৱে উদ্দেশ্য আছিল মোৰ প্ৰাৰ্থনা আজি আয়োজন